মানুহর কবলত বনাঞ্চল বন্য হস্তির কবলত জনাঞ্চল মানুহর বেদখলৰ পৰা বনাঞ্চল উদ্ধাৰৰ পণ বান্ধিছে গোৱালপাৰাৰ বন বিভাগে চাহ বাগিচা আৰু তামোলৰ বাগানত চলিল বুলডোজাৰ এস্কেভেটৰ গোৱালপাৰাৰ ধূপধৰা দেউশিলা আৰু আঠিয়াবাৰী সংৰক্ষিত বনাঞ্চলত দ্বিতীয় দিনাও চলিল উচ্ছেদ অভিযান উচ্ছেদ অভিযানত নিয়োগ কৰা হয় 25খন জেচিবি 40টা হোণ্ডা মেচিন আৰু 150জন শ্ৰমিক দ্বিতীয় দিনাও এস্কেভেটৰৰে এই যি চাপাত বাগানসমূহ বেদখলমুক্ত কৰি আছে বন বিভাগে উচ্ছেদ অভিযান তিনিদিন চলিব তিনিদিনৰ ভিতৰত আমি প্ৰায় 200 হেক্টৰ মাটি উচ্ছেদ কৰিম বুলি ভাবিছোঁ ইয়াত আঠিয়াবাৰী আৰু দেউশিলা বনাঞ্চল এই দুখন বনাঞ্চলত মেইনলি আমাৰ হাতী থকা ঠাই এই হাতী আৰু মানুহৰ সংঘাতৰ বন্ধ কৰাৰ কাৰণে আমি চেষ্টা কৰিছোঁ 200 হেক্টৰৰো অধিক বনাঞ্চলৰ ভূমি বেদখল কৰি একাংশই স্থাপন কৰিছিল চাহ বাগিচা তামোলৰ বাগান বিশেষকৈ গোৱালপাৰাত হাতী মানুহৰ সংঘাত ৰোধৰ বাবে দখল হৈ থকা বনাঞ্চলসমূহ বেদখল মুক্ত কৰি হাতীৰ বিচৰণস্থলী হিচাপে গঢ় দিয়াত গুৰুত্ব দিছে বন বিভাগে দুধনৈৰ পৰা অৰূপ নাথ News18 অসম নৰ্থ ইষ্ট মানুহৰ কবলত বনাঞ্চল বন্য হস্তীৰ কবলত জনাঞ্চল মানুহৰ বেদখলৰ পৰা বনাঞ্চল উদ্ধাৰৰ পণ বান্ধিছে গোৱালপাৰাৰ বন বিভাগে চাহ বাগিচা আৰু তামোলৰ বাগানত চলিল বুলডোজাৰ এস্কেভেটৰ গোৱালপাৰাৰ ধূপধৰা দেউশিলা আৰু আঠিয়াবাৰী সংৰক্ষিত বনাঞ্চলত দ্বিতীয় দিনাও চলিল উচ্ছেদ অভিযান উচ্ছেদ অভিযানত নিয়োগ কৰা হয় 25খন জেচিবি 40টা হোণ্ডা মেচিন আৰু 150জন শ্ৰমিক দ্বিতীয় দিনাও এস্কেভেটৰৰে এই যি চাপাত বাগানসমূহ বেদখলমুক্ত কৰি আছে বন বিভাগে উচ্ছেদ অভিযান তিনিদিন চলিব তিনিদিনৰ ভিতৰত আমি প্ৰায় 200 হেক্টৰ মাটি উচ্ছেদ কৰিম বুলি ভাবিছোঁ ইয়াত আঠিয়াবাৰী আৰু দেউশিলা বনাঞ্চল এই দুখন বনাঞ্চলত মেইনলি আমাৰ হাতী থকা ঠাই এই হাতী আৰু মানুহৰ সংঘাতৰ বন্ধ কৰাৰ কাৰণে আমি চেষ্টা কৰিছোঁ 200 হেক্টৰৰো অধিক বনাঞ্চলৰ ভূমি বেদখল কৰি একাংশই স্থাপন কৰিছিল চাহ বাগিচা তামোলৰ বাগান বিশেষকৈ গোৱালপাৰাত হাতী মানুহৰ সংঘাত ৰোধৰ বাবে দখল হৈ থকা বনাঞ্চলসমূহ বেদখল মুক্ত কৰি হাতীৰ বিচৰণস্থলী হিচাপে গঢ় দিয়াত গুৰুত্ব দিছে বন বিভাগে দুধনৈৰ পৰা অৰূপ নাথ News18 অসম নৰ্থ ইষ্ট